নমস্কাৰ। ইউটিউব চেনেল জোনাকলৈ আপোনালোকক আন্তৰিক স্বাগতম জনাইছোঁ। আজি এনে এগৰাকী কবিৰ কবিতা আবৃত্তিৰ বাবে নিৰ্বাচন কৰিছোঁ, যিগৰাকী কবিয়ে মাত্ৰ 10 বছৰ বয়সতে প্ৰীতা নামৰ এটি কবিতাৰে সাহিত্যিক জীৱনৰ পাতনি মেলিছিল। সন্ধিয়াৰ সুৰ, সপোনৰ সুৰ, যোগদেৱতা, অলকানন্দা, বিশ্বদ্বীপ ইত্যাদি তেখেতৰ কবিতাপুথি। অসমীয়া সাহিত্যলৈ আগবঢ়োৱা বহুমূলীয়া অৱদানৰ বাবে তেখেতক অসমীয়া সাহিত্যত অতীন্দ্যবাদী কবি তথা ৰহস্যবাদী কবি হিচাপে জনা যায়। আজিৰ নিৰ্বাচিত কবিতাৰ শিৰোনাম হৈছে জন্মভূমি। আহকচোন কবি নন্দিবালা দেৱীৰ জন্মভূমি কবিতাটোৰ মাজেৰে কবিৰ দেশপ্ৰেমৰ লগতে দেশখনৰ অনুপম সৌন্দৰ্যৰ উমান লওঁ। মেলিলো প্ৰথম চকু তোমাৰ কোলাতে আই, জনমৰ আদিম পুৱাত মুদিম আকৌ চকু তোমাৰ কোলাতে শুই, জীৱনৰ শেষ সন্ধিয়াত মৰাৰ পিছতো যেন পাওঁহি আকৌ ঠাই, চেনেহৰ শীতলী কোলাত ভাগৰুৱা আত্মাই শেষৰ জিৰণিলৈ জিৰাবহি তোমাৰ ছায়াত। পখী হৈ আকাশৰ বুকুত ফুৰি মুৰি বাহ ল'ম ওখ বিৰিখত, পুৱতিৰ লগে লগে জগাম তোমাক নিতে বনৰীয়া সুৱদী গীতত। আকাশৰ তৰা হৈ লাগি চাই ৰম সেউজীয়া শুৱনি জেউতি, জোনাকত মিল হৈ বিমান পথত ৰৈ উৰে ৰাতি কৰিম আৰতি। হিমালয় পৰ্বতৰ শুকুলা টিঙত গৈ ফুলি ৰম মানসী বিলত, মলয়াৰ সুঁৱৰত পাৰিজাত ৰেণু সানি ধুলাম তোমাৰ চৰণত। নদী হৈ পখালিম দুখনি চৰণ নিতে, মাটি হৈ মিলিম বুকুত সোণোৱালী মেঘ হৈ ৰঙা হাঁহি বিৰিঙাম, হেতা পৰা দুখনি ওঠত তোমাৰেই ধূলি বালি, তোমাৰ আকাশ বায়ু আই মোৰ সৰগৰ বাস। তুমি মোৰ মৰতৰ পুণ্য মুকুতিৰ ভূমি, তুমি মোৰ তীৰ্থৰ প্ৰভাস, অ' মোৰ চেনেহী দেশ। তোমাৰ দুখীয়া প্ৰজা ৰচা তাত শান্তিৰ সৰগ, ক'ত পাম এনে প্ৰীতি সৰল প্ৰাণৰ ভাষা, সেৱাৰ মহিমাময় ত্যাগ। দুখীয়াৰ ভগা প্ৰজা একোখন তীৰ্থ তাত, একোখনি পুণ্যৰ আশ্ৰম, মৰিলে পুনৰ ৰাহি দুখীয়া দেশত মোৰ লওঁ যেন পুনৰ জনম। সকলোৰে জন্ম ঠাইখন অতি প্ৰিয়। কবিয়েও নিজৰ জন্ম ঠাইখনক বহুত বেছি ভাল পায় আৰু এই অনুৰাগেই কবিতাটিৰ মাজেৰে প্ৰকাশিত হৈছে। ধন্যবাদ।